নমস্কার আপনাদের আকৌ এটা নতুন ভিডিওলৈ সকলোকে স্বাগতম জানাইছো। আমি বর্তমান কোত আছো আপনাদের ধুনিয়াকে জানাম আর কি কারণে আইছো দেখাই দেখিম। আর সব এয়া আর ইয়াতে বরফি কি করে বলবো তোকে, শুধু তোমারের জন্য বাংলা সিনেমা ইয়াতে সব শুটিং হয়েছিল। আর পিছফালের ভিউ সব এয়া ইমান ধুনিয়া লাগছে। আর ইয়াতে আমি খানা যোগাড় লৈছো, ইয়াতে হোটেল রেস্টুরেন্ট একো নাই, আছে যদিও মানুষ ধরে যাবা নরা, সেইকাৰণে আমি সব স্টপ লৈ আহিছো। স্টপ মানে এইটো চিলিণ্ডাৰ। খুব বেছি আপোনালোকে কমেন্ট কৰি জনাবি আৰু খুব ধুনীয়া লাগছে আহি পেলাই। আৰু এনেকুৱা ভাল লাগিছে তাৰমানে আমি কি কম কি নকম লাগিবছি। এনেকুৱা ঠাণ্ডা ওপৰত আহি গৰমহে লাগিল। আমি এতিয়া দেহাৰ কাপোৰো এতিয়া সলকাব লগা হৈছে, কাৰণ ঘৰৰ পৰা ঠাণ্ডা বুলি বহুত কাপোৰ আনিছিলোঁ, কিন্তু ইমানে কাপোৰ ডিগিত ভৰ্তি হৈ গৈছে আপোনালোকক দেখাইছোঁ। কি মেঘ আছে চাওক, বতাহ মানে এয়াই হাই হেৰি আহিছে। ইয়াক উচিকে এটা ধোঁৱা দেখা পায়, এই ধোঁৱা আহিছে বুলি আটেনি কৰে। এইগুলা আকৌ চাইছি ধোঁয়া দেই, এয়া পুৰা হাও হাওয়াই মারি আছে। মই যদি ইয়াতে ছাপ মাৰো একদম তলত পৰিম যাই। কি খাইছ ঐ? কি খাওয়াই বন আহার পে খাই আছে, সেইকাৰণে মুখ লাগি পৰছি। টস কি টস এ হেই নিপুল টস পান টস ন টস এই কি কৰি আছ? কেনেকুৱা লাগছে আহি পেলাই ফটো ষ্টুডিঅ'ত ফাৰ্ষ্ট ফাৰ্ষ্ট আছে? এটা কি কি শ্বুটিং কৰিছিল কৈছো বাৰু, কি কৰি বলবো তোকে, শুধু তোমাৰ জন্য বৰফি কৈছিল, আৰু এটা কৈছিল নহয় কি আছিল বহুতকেইখান ইয়াতে শ্বুটিং কৰিছিল এই জেগাখিনিত, এইকাৰণে আপোনালোকক দেখুৱাবৰ কাৰণে আহিছোঁ। ধুনীয়াকে দেখাই থাকিম আৰু চব কি ধুনীয়া লোকেশ্যন আৰু ভিউ। গাড়ী ইমানে ওপৰত উঠি তাৰমানে এইয়া আৰু এটা খানা হৈ যাব কিছু সময় পিছত। ধুনীয়াকে জুৱেল এইবিলাক ৰেডি কৰিলা, পানী বটলটো আনি পেলাই ভাল ঢুকেছি আমাক। তাৰপিছত মই বাৰু কণী প্লেটটো নিম, তাৰপিছত আপোনালোকক এক ডিগ্ৰীৰ ফালৰ পৰা দেখাই থাকিম। এইয়া কণী প্লেটটো লৈ আহিছোঁ সুধা। ৱা এই গুণ ফটো উঠি মোবাইল উঠিয়াকে দেবি আৰু ইয়াৰ মোবাইল টিপি আহে দেখি নিপুলাই কেনে লাগছে আহি পেলাই? বঢ়িয়া ভাল লাগছে নে নাই? এই কেৰাহী চেৰাহী লৈ আহ বঢ়িয়াকে, যা যা ভোক লাগছে না হাতীটো, হে জোটাই গোটাই উল্টি আছে, বন্ধ কৰো চাউল কোন। নমস্কাৰ, আপোনালোকে চাই আছে ভাঙা টিভি ব্লগ আৰু বৰ্তমান আমি আছোঁ একদম ওপৰত। ইয়াৰ পৰা তলত চাব লাগিলে চাওক আপোনালোকে, এয়া ভিউ, এয়া গাড়ী তলে তলে আহি আছে, এইয়া সুৰুঙা ৰাস্তা, এইবিলাক গাড়ী আহি আছে। ইয়াত বৰফি শ্বুটিং হৈছিল, তাৰপিছত আৰু কিবা কিবি শ্বুটিং হৈছিল ইফালে। তলত চাওক কি জেগা, আমি চিলিণ্ডাৰ টিলিণ্ডাৰ লৈ আহিছোঁ ভাত খাবৰ কাৰণে, ইয়াতে ভাত খাম। তলত একো দেখাই নাপায়, কেমেৰাই বাৰু ঢুকি পোৱা নাই মোৰ। ৱাও বঢ়িয়াকৈ আপোনালোকক দেখুৱাই থাকিব চেষ্টা কৰি থাকিম বঢ়িয়াকৈ। এয়া মেগীখন উঠি মানে ভাল লগা হৈ আহি আছে, এয়া চাওক। আৰু আহিছে মোৰ লগত এয়া জুৱেল, গুণজিৎ, পুনীল, নিপুল আৰু এয়া দোক। আৰু এয়া কেনেকুৱা লাগছে আহি পেলাই, ভাল লাগছে নে বেয়া লাগছে? ৱাও আগত চাক নাই, এয়া কেমেৰাইদি ঢুকি পোৱা নাই কাৰণেহে। ৱাও একদম চাৰিও চাৰিয়া পাহাৰ, এই গাড়ী যাই আছে এইখন আপোনালোক দেখুৱাইছো, এই গাড়ী যাই আছে ওপৰত চাওক। আৰু তলত এয়া চাওক ভিউ, কি মজা চিনাৰী, এইফালৰ পৰা গাড়ী আহি আছে, এই চাবি গাড়ী আহিছে মাৰি থৈ যাব বুলি। এইটো ৰাস্তা, আমি এই ৰাস্তাটোদি উঠি আহিছোঁ, এইটো আপোনালোকক দেখুৱাইছোঁ, এইটো ৰাস্তা, এইটো ৰাস্তা, এইটো ৰাস্তা একদম তলে তলে উঠি আহিছোঁ। আৰু এই মুখা ফালেদি ওপৰত যাই মই, এই তাতে এখন বঢ়িয়া ট্ৰেইন আছে, সেই ট্ৰেইনখনত উঠি পেলাই ভিডিঅ' কৰিব লাগে, চেষ্টা কৰিম যদি পাওঁ সময় সুবিধা, যদি মিলেই গাড়ী ওপৰত লাগি যোৱাই টান হৈছে। আৰু ইমান তলৰ পৰা মেগীখানৰ কাৰণে এতিয়া ৰাস্তাটো চিন নোপোৱা হ'ল, আকৌ পটকে হিটিপকে হাই মেগীখান আহি যায় তাৰমানে। আৰু এয়া আলু, কণী, তাৰপিছত এয়া চাউল, এয়া চিলিণ্ডাৰ, এয়া পানী, এয়া বনাই হা হা আপোনালোক কাহা চে আয়া? শিলিগুড়ি আসাম সে, হ্যাঁ আসাম মঙ্গলদৈ দরং ডিস্ট্রিক্ট, হ্যাঁ হ্যাঁ হ্যাঁ। এসে নিউ ইয়ার না কীটনাশক হয়ে গেছে? হ্যাঁ আচ্ছা, হে ইয়ে লোকেশন, ওয়াও এয়া পুলিশ আছে, এ ঘুমনে গেলে এয়া, হ্যাঁ হ্যাঁ হ্যাঁ, এই মজা হে চাওক আপোনালোকে কি ধুনীয়া। এয়া কোনোবা আহিছে ডাঙৰ ডাঙৰ মন্ত্ৰী মিনিষ্টাৰ আহিছে, সেইকাৰণে গাড়ীয়ে গোটেই দে দে চেচেই গেছি আ। আৰু কি ধুনীয়া লাগিছে, আমি ই আলুগুটি আছে, এই গৰু কি কোৱা লাগিছে, মৰা ঘড়ী পিন্ধি আহিছে আকৌ সেই কুকুৰে। গাড়ীৰ ভিতৰত নিপুলে কি কৰি আছে বাৰু, ইফালেদি যাব নোৱাৰি, সংকলা মাৰা আছে, এই কি কৰি আছা? ঔ